নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, নৱমান শ্ৰেণীৰ পাঠদানত আজি লৈ আহিছোঁ আমি বহুপদৰ শূন্য, জিৰ'জ অফ এ পলিনোমিয়েলছ। বহুপদৰ শূন্য বুলি কোৱাৰ লগে লগে আমি বহুপদ, কালি বহুপদ পাইছিলোঁ। বহুপদ এইবিলাক হ'ল পি অফ এক্স, ধৰি লওক এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ওৱান, এইটো এটা বহুপদ হয়। বহুপদৰ কালি বহুপদৰ বিষয়ে কৈছিলোঁ, যিবিলাকৰ চলকৰ ঘাতবিলাক ধনাত্মক অখণ্ড সংখ্যা হয় সেইবিলাক হয় বহুপদৰ শূন্য। এতিয়া এই বহুপদৰ শূন্য কিমানটা হ'ব, আমি নকৰাকৈ বহুপদৰ শূন্য কিমানটা, মানে ইয়াত এক্সৰ ভেলু কিমানটা হ'ব, বহুপদৰ শূন্য মানে ইয়াত এক্সৰ মান কিমানটা ওলাব, গতিকে সেইটো আমি নকৰাকৈও কেতিয়াবা আমি ডাইৰেক্ট উলিয়াই দিব পাৰোঁ। এক্সৰ সৰ্বোচ্চ ঘাতটো কিমান, সৰ্বোচ্চ ঘাতটো ইয়াৰ হ'ল দুই, গতিকে ইয়াৰ বহুপদৰ শূন্য কেইটা ওলাব, দুটা ওলাব। গতিকে এনেধৰণে আমি বহুপদৰ শূন্য ওলাবলৈ শিকিম। আমি পোনে পোনে চেপ্টাৰটোলৈ আগবাঢ়ি যাওঁ। 2.2 প্ৰথমে আমাৰ ওলাব দিছে বহুপদৰ, এই বহুপদটোৰ মান নিৰ্ণয় কৰা, যেতিয়া এক্স ইকুৱেল জিৰ', এক্স ইকুৱেল মাইনাছ ওৱান, এক্স ইকুৱেল টু। প্ৰথমে বহুপদটোক আমি 2.2 এক্সাৰচাইজ অনুশীলন, প্ৰথমে আমি কি কৰোঁ, বহুপদটো লিখি লওঁ। এক নম্বৰ পি অফ এক্স বুলি ধৰি লৈছোঁ আমি বহুপদটো, 5x মাইনাছ 4x স্কুৱেৰ প্লাছ 3। এতিয়া পি অফ এক্স ইয়াত কি কৈছে, যেতিয়া প্ৰথমে এক্সৰ ভেলু জিৰ', যেতিয়া জিৰ' হ'ব, এক্স ইকুৱেল জিৰ', তেতিয়া কি হ'ব, এক্স ইকুৱেল জিৰ' মানে এক্সৰ জেগাত আমি কি পাতিম, জিৰ' পাতি যাম, জিৰ', এক্সৰ জেগাত 5 × 0, য'ত য'ত এক্স আছে 4 × 0 স্কুৱেৰ প্লাছ 3, 5 × 0 জিৰ' হৈ যাব, 4 আৰু এইটো 0 পূৰণ কৰিলে কি হ'ব, 0 হৈ যাব প্লাছ 3। গতিকে 0 0 প্লাছ মাইনাছ একো কৰিলে, যিটো সংখ্যাৰ লগত কৰিলে সেইটোৱে থাকে, গতিকে পি অফ 0 ভেলু কিমান হৈ গ'ল, 3। ইয়াত একেই ছেম, মাইনাছ ওৱান আছে আৰু 2 আছে, ছাত্ৰ ছাত্ৰীসকলে ইয়াত এক্সৰ জেগাত মাইনাছ ওৱান দিব, এবাৰ দি পেলাই এটা ভেলু পাব, আকৌ ইয়াত এক্সৰ জেগাত 2 বহাই পেলাই এটা ভেলু পাব, সেই ভেলু দুটা নিজে নিজে উলিয়াবলৈ যত্ন কৰিব। তাৰপিছত আমি 2 নম্বৰলৈ যাওঁ, 2 নম্বৰ যিকেইটা অংক আছে সেইকেইটালৈ আমি গৈছোঁ একেই প্ৰায়। 2 নম্বৰ কি কৈছে, বহুপদৰ মান উলিয়াবলৈ কৈছে, পি 0 1 2 এইকেইটাৰ কাৰণে ইয়াৰ বহুপদৰ মানকেইটা ওলাবলৈ কৈছে, গতিকে মই ইয়াতে ছাত্ৰ ছাত্ৰীসকলে মই ক্লাছত কৰোঁতে প্ৰায় 2 নম্বৰ অংকটো কৰিবলৈ কয়, গতিকে 2 নম্বৰ অংকটোকে কৰাই দিছোঁ ছাত্ৰ ছাত্ৰীসকলক, পি অফ টি 2 + t প্লাছ 2t স্কুৱেৰ মাইনাছ টি কিউব। এতিয়া প্ৰথমে যদি আমি কি কৰোঁ, ইয়াত পি অফ 0, পি অফ 1, পি অফ 2 এইকেইটা ভেলু লাগি দিছে, আমি টিৰ জেগাত কি পাতিম, 0 পাতিম, 2 + য'ত য'ত টি আছে তাত 0 পাতিলোঁ, 2 × 0 স্কুৱেৰ মাইনাছ 0 কিউব। এতিয়া কি থাকিলে, 2 + এইটো 0, এইটো 0, এইটো 0, গতিকে কিমান হৈ গ'ল, 2 হৈ গ'ল। এতিয়া ছেকেণ্ড আমি পি অফ 1ৰ ক্ষেত্ৰত যাওঁ, য'ত য'ত টি আছে চবত 1 পাতিম, 2 + ইয়াত টি আছে 1 পাতিলোঁ, ইয়াত 2t স্কুৱেৰ আছে 1 স্কুৱেৰ পাতিলোঁ, প্লাছ টি কিউব, চৰি মাইনাছ আছে, মাইনাছ টি কিউব মানে 1 কিউব। এতিয়া 2 + 1 + ইয়াত আকৌ 1 স্কুৱেৰ কৰিলে 1, 1 আকৌ 2 লগত পূৰণ কৰিলে 2 - 1, গতিকে ইয়াত কি হ'ব, আমি এইটো 1 আৰু 1 প্লাছ মাইনাছ মিলি আছে কাটি দিলোঁ, 2 কিমান হৈ গ'ল, 4 হৈ গ'ল। এতিয়া পি অফ 2 বহাই চাওঁ, 2 + ইয়াত টি আছে, টিৰ জেগাত 2 পাতিম, প্লাছ 2t স্কুৱেৰ আছে, 2t স্কুৱেৰ জেগাত কি পাতোঁ, এইটো প্ৰথমে 2 আছে 2 পাতিলোঁ, তাৰপিছত টি আছে টিৰ জেগাত 2 পাতিলোঁ, তাৰপিছত প্লাছ 2t স্কুৱেৰ আছে, 2t স্কুৱেৰ মানে 2 × 2 স্কুৱেৰ মাইনাছ 2 টি কিউব, টি কিউব মানে টিৰ জেগাত 2 পাতিলে 2 কিউব, এইটো যেনেকৈ যিটো আছে এইটো টি আছে টিৰ জেগাত আমি ইয়াত 2 পাতিলোঁ, 2 আছে 2 আছে, আকৌ টি স্কুৱেৰ আছে, টি স্কুৱেৰ জেগাত
2 square t cube mane 2 cube 2 2 t jagat 2 padilu upor cube ase cube dilu etia 2 plus 2 etu hoi jabo 8 minus 8 8 8 kati dilu kiman hobo 4 odike eneka tin tar velu easily ulai gese odike eneke ami hetu velu ulialu etia বাকি আৰু তিনিটা অংক আছে একেবাৰে ইজি ইজি ইয়াত x ৰ জায়গাত এবাৰ 0 এবাৰ 1 এবাৰ 2 বহাব ইয়াতো x ৰ জায়গাত এবাৰ 0 1 2 বহাই যত যত x আছে তাত ঠিকটা বহাই দিলে হল ভ্যালু কিটা 0 এবাৰ 1 এবাৰ 2 এবাৰ এবাৰ কি কৈছে কাখত উল্লেখিত মানবোৰ বহুপদৰ শূন্য শূন্য হয় হত্যাপন কৰিছো এটো ইয়াত ইয়াত এটো দিয়া আছে এটো বহুপদটো দিয়া আছে 3x plus 1 আমি ইয়াৰ সাইডত এটো এটা ভ্যালু দি আছে এটো ইয়াৰ শূন্য শূন্য হয় তাৰ মানে এই শূন্য শূন্য হয় হেতু উলিয়াব লাগে এতিয়া এটা শর্ত আছে আমি শূন্য উলিয়াবৰ কাৰণে ইয়াত মই কৈছিলোঁ ইয়াত যেতিয়া কি হ'ব শূন্য আমি উলিয়াম শূন্য উলাওতে যদি ইয়াৰ মানটো ইয়াত জিটো ভ্যালু বহালে x ৰ জিটো ভ্যালু বহালে ইয়াৰ মানটো 0 হৈ যাব সেই ভ্যালুটো হ'ব সেই x ৰ মান আৰু হেতু হ'ব তাৰ শূন্য তদিকে মই ইয়াত বহাই চাও p of x এক নম্বৰ অংকটো দিছে 3 নম্বৰ একটো p of x equal 3x plus 1 amar x equal this is minus 1 by 3 eta ei minus 1 by 3 to ami at x er jagat bahai sam jodi 0 ulai gol p of x er man to jodi 0 ulai gol tete x e to ki hobo yar shunno hoy boli pramanito hobo ami p minus 1 by 3 bahai dilu 3 into minus 1 by 3 plus 1 e to kati dile yar thakile minus 1 plus 1 এটা মাইনাস 1 প্লাস 1 ইকুয়াল কি হৈ যাব 0 হৈ গল 0 লাই গৈছে ইয়াৰ মানটো x ৰ মানটো ইয়াত বহু আলগ লাগে ইয়াৰ মানটো 0 লাই গৈছে তাৰ মানে এটাকে কি হ'ব x ইকুয়াল মাইনাস 1/3 p অফ x ৰ শূন্য হয় এনে ধৰণে আমি শূন্যটো প্ৰমাণ শূন্য প্ৰমাণ কৰি দিব পাৰো বহুত ইজি হয় গতিকে আমি অকমান আগবাঢ়ি যাওঁ বাকী এইকেইটা সহজে হ'ব আমি ইয়াত আগবাঢ়ি গৈ পেলাই সাত নম্বৰ অংকটো কৰাই দিছোঁ বাকীকেইটা বহুত ইজি হয় আৰু কৰিব নোৱাৰিলেও মোক ক'লে মই কৰাই দিম মোৰ হোৱাটছআপ নম্বৰটো দিয়া আছে তাত কৰি পঠালেই হ'ল গতিকে আগবাঢ়ি গৈছোঁ সাত নম্বৰটো পি অফ এক্স ইকুৱেল 3x স্কুৱেৰ মাইনাছ 1 ইয়াত এক্সৰ ভেলু দুটা দিছে এটা হ'ল 1 বাই ৰুট 3 আৰু এটা মাইন 2 বাই ৰুট 3 গতিকে ইয়াত মই বহাই চাওঁ প্ৰথমে কি বহাম এক্সৰ জেগাত কি বহাম 1 বাই ৰুট 3টো বহাই চাওঁ প্ৰথমে এক্সৰ জেগাত 1 বাই ৰুট 3টো বহালোঁ 3 ইনটু এক্সৰ জেগাত 1 বাই য'ত য'ত এক্স আছে তাত বহাই দিম 1 বাই ৰুট 3 মাইনাছ 1 বাই ৰুট 3 আছে মাইনাছ মাইনাছ দি দিব পাৰি কোনো কথা নাই মাইনাছ 1 বাই ৰুট 3 মাইনাছ 1 এতিয়া স্কুৱেৰ থকাৰ কাৰণে মাইনাছ মাইনাছে প্লাছ হৈ গ'ল আৰু স্কুৱেৰে ৰুটে কাটি গ'ল থাকিব কি অকল 1 বাই 3 3 ইনটু 1 বাই 3 মাইনাছ 1 এইটো 3 3 কাটি গ'ল 1 মাইনাছ 1 ইকুৱেল কি হ'ল 0 এতিয়া কি হ'ব 1 মাইনাছ 1 বাই ৰুট 3 টো কি হ'ব এক্স ইকুৱেল মাইনাছ 1 বাই ৰুট 3 পি অফ এক্স পি অফ এক্স শূন্য হয় ঠিক তেনেকৈ আমি এক্স ইকুৱেল 2 বাই ৰুট 3 ক্ষেত্ৰত যদি চাওঁ এক্স ইকুৱেল 2 বাই ৰুট 3 ক্ষেত্ৰত চালে এক্স ইকুৱেল 2 বাই ৰুট 3 যদি চাওঁ তেতিয়া আমি 3 ইনটু আমি এইটোত বহাইছোঁ পি অফ এক্স ইকুৱেল 3x স্কুৱেৰ মাইনাছ 1 এই এক্সৰ জেগাত আমি ভেলুটো 2 বাই ৰুট 3 বহালোঁ মাইনাছ 1 3 ইনটু এইটো স্কুৱেৰ থকাৰ কাৰণে 4 ওপৰৰ স্কুৱেৰ ৰুটে কাটি গ'লে এইটো কিমান হ'ব 3 মাইনাছ 1 3 3 কাটি দিলোঁ 4 মাইনাছ 1 ইকুৱেল 3 ইয়াত পি অফ এক্সৰ ইয়াত যিটো পি অফ এইটো 2 বাই ৰুট 3
ইয়ার ভ্যালু তো কি নহল টু বাই রুট থ্রি বহুত এক্সর জায়গা যেটা টু বাই রুট থ্রি তো বহালো তেতিয়া ইয়ার ভ্যালু তো জিরো উলওয়া নাই জিরো উলওয়া নাই জিরো নুলওয়া কারণে এটাকে কি হব টু বাই রুট থ্রি এক্স ইকুয়াল টু বাই রুট থ্রি পি অফ এক্সর শূন্য নহয় শূন্য হব কারণে পি অফ এক্সর মানটো যেটো ভ্যালু ভ্যালু আছে যেটো ভ্যালু এক্সর ভ্যালু আছে এই ভ্যালুটো আমি ইয়াত বহালে তার ভ্যালুটো গোটেই পি অফ এক্সর ভ্যালুটো জিরো ওলাব লাগবে তেতিয়াহে শূন্য হব নহলে নহয় গতিকে এটো গোল। তারপর আমি চারি নম্বরকেইটা করবল দিছে চারি নম্বরকেইটা এই বহুপদর শূন্য ওলাব দিছে শূন্য নির্ণয় করবলে এইকেইটাতো বহুত ইজি হয় আমি চারি নম্বর এক এটা দেখাই দিছো কি হব যে পি অফ এক্স ইকুয়াল এক্স প্লাস ফাইভ ডি আছে ইয়ার শূন্য শূন্য কি হব পি অফ এক্সর শূন্য শূন্য হব যদি কি হব লাগিব পি অফ এক্স ইকুয়াল জিরো হয় পি অফ এক্স ইকুয়াল জিরো হলে তো কি হব এক্স প্লাস ফাইভ ইকুয়াল জিরো এক্স ইকুয়াল কিমান হয়ে গেল মাইনাস ফাইভ এটু হল এক্সর মানটো মাইনাস ফাইভ হল তার মানে এক্সর ফাইভ মানটো ইয়াত যদি আমি বহাওত মাইনাস ফাইভ দি দিও এটু সব পারে এক্সর মানটো যদি মাইনাস ফাইভ দিও তেতিয়া মাইনাস ফাইভ প্লাস ফাইভ এই মানটো কিমান হয়ে গেল জিরো হয়ে গেল তার মানে মাইনাস ফাইভটো ইয়ার এটা শূন্য হয় গতিকে এনেকে উলিয়াব পৰা যায়। তাৰপিছত আকৌ আৰু এটা দেখুৱাই দিছোঁ ইয়াৰ পৰা সাত নম্বৰটো চি এক্স প্লাছ ডি পি অফ এক্স ইকুৱেল চি এক্স প্লাছ ডি চি এক্স প্লাছ ডি হ'লে তেতিয়া ইয়াত আমি কি হ'ব একেই পি অফ এক্সৰ মান শূন্য হ'ব যদি চি এক্স ডিটো সেইফালে লৈ গ'লে মাইনাছ হৈ গ'ল এক্স ইকুৱেল মাইনাছ ডি বাই চি এক্স ইকুৱেল মাইনাছ চি বাই ডি হৈ গ'ল গতিকে এইটো আমাৰ এই মানটো ইয়াৰ শূন্যটো কিমান হৈ গ'ল মাইনাছ চি বাই ডি গতিকে এনেধৰণে আমি শূন্যবিলাক উলিয়াব পাৰোঁ গতিকে আজি টু পইণ্ট টু চেপ্টাৰটো দেখুৱালোঁ টু পইণ্ট থ্ৰী চেপ্টাৰটো আজি অলপ পিছত আকৌ কৰিম গতিকে এটা এটা চেপ্টাৰ গ'লে বেছি ভাল হ'ব গতিকে ভিডিঅ'টো কেনেকুৱা হৈছে কি বুজি পাইছে পোৱা নাই আমাৰ যদি হোৱাটছএপ নম্বৰ নাইন ফাইভ ছেভেন ডাবল জিৰ' টু ছেভেন ওৱান ছিক্স ফ'ৰ জিৰ' থ্ৰী ইয়াত কমেন্ট কৰিবা আৰু বাকীকেইটা যিকেইটা অংক থাকি গ'ল ইয়াৰ বাকী অংককেইটা তোমালোকে মোক কৰি পঠাবা বুলি আশা থাকিল আৰু যিকেইটা নোৱাৰা মোক হোৱাটছএপত মোক কৈ দিলে হ'ল বাকীখিনি মই কৰি পঠাই দিম গতিকে আজি টু পইণ্ট টু ক্লাছ বৰ্তমান ইমানলৈকে থাকিল অপেক্ষা কৰা টু পইণ্ট থ্ৰীৰ কাৰণে।